কংগ্ৰেছৰ নামেই নুশুনে এতিয়া শাসকীয় বিজেপিয়ে। পাঁচ ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনত এখন মাত্ৰ ৰাজ্যত কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ল। লোকসভাৰ নিৰ্বাচনৰ পূৰ্বে অনুষ্ঠিত পাঁচ ৰাজ্যৰ তিনিখনতে বিজেপিয়ে চৰকাৰ গঠন কৰাত এতিয়া অধিক আত্মবিশ্বাসী হৈ উঠিছে বিজেপি। ইপিনে পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল কংগ্ৰেছৰ পক্ষত থাকিব বুলি ভৱিষ্যৎবাণী কৰি মুখ থেকেচা খোৱা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক এতিয়া সুযোগ পালেই বিজেপিয়ে তোলাধুনা দিয়ে। ইয়াৰ মাজতে কংগ্ৰেছে লোকসভাৰ নিৰ্বাচনৰ বাবে দলীয় প্ৰাৰ্থিত্ব প্ৰয়াসীৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰি প্ৰক্ৰিয়া আৰম্ভ কৰি দিছে। এই বিষয়ত বুধবাৰে দুই মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাই কঠোৰ ভাষাৰে সমালোচনা কৰিলে কংগ্ৰেছক। মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে ৰাজীৱ ভৱনত মুকলি স্কেমত অৱতীৰ্ণ হৈছে কংগ্ৰেছ। এক লাখকৈ টকা লৈছে যদিও সকলোৱে নাপায় টিকট। লাভ নাই, এইবিলাক এটা স্কেম। এইটো এক লাখ টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলত টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে যিটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে, এইটো এটা টোটেল স্কেম। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভূপেন বৰা আৰু প্ৰদেশ কংগ্ৰেছক থকা সৰকা কৰিলে। মাজুলী ভ্ৰমণত থকা জয়ন্ত মল্ল বৰুৱাই ক'লে কংগ্ৰেছৰ তৎপৰতা ৰাজীৱ ভৱন আৰু ভূপেন বৰাৰ ঘৰতহে চলে, বাকী ক'তো কংগ্ৰেছৰ তৎপৰতা নচলে। এইবিলাক তেওঁলোকৰ তৎপৰতাটো ৰাজীৱ ভৱন আৰু সভাপতি ভূপেন বৰাৰ ঘৰৰ ওচৰে পাঁজৰে চলি থাকে। তেওঁলোকৰ কথাটো হ'ল যে তেওঁলোকে প্ৰাৰ্থিত্ব দিয়াৰ নামত টকা পইচা উঠোৱা ইত্যাদি কিছুমান কামত ব্যস্ত হৈ যায়, সেই কামত ব্যস্ত হৈ আছে ইত্যাদি। উল্লেখযোগ্য যে ইতিমধ্যে উজনি অসমত লোকসভা নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা আৰম্ভ কৰি দুই মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাই আৰম্ভ কৰি দিছে নিৰ্বাচনী প্ৰচাৰ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু পলেন ভট্টাচাৰ্যৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। কংগ্ৰেছৰ নামেই নুশুনে এতিয়া শাসকীয় বিজেপিয়ে। পাঁচ ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনত এখন মাত্ৰ ৰাজ্যত কংগ্ৰেছে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ল। লোকসভাৰ নিৰ্বাচনৰ পূৰ্বে অনুষ্ঠিত পাঁচ ৰাজ্যৰ তিনিখনতে বিজেপিয়ে চৰকাৰ গঠন কৰাত এতিয়া অধিক আত্মবিশ্বাসী হৈ উঠিছে বিজেপি। ইপিনে পাঁচ ৰাজ্যৰ নিৰ্বাচনৰ ফলাফল কংগ্ৰেছৰ পক্ষত থাকিব বুলি ভৱিষ্যৎবাণী কৰি মুখ থেকেচা খোৱা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক এতিয়া সুযোগ পালেই বিজেপিয়ে তোলাধুনা দিয়ে। ইয়াৰ মাজতে কংগ্ৰেছে লোকসভাৰ নিৰ্বাচনৰ বাবে দলীয় প্ৰাৰ্থিত্ব প্ৰয়াসীৰ পৰা আবেদন পত্ৰ সংগ্ৰহ কৰি প্ৰক্ৰিয়া আৰম্ভ কৰি দিছে। এই বিষয়ত বুধবাৰে দুই মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাই কঠোৰ ভাষাৰে সমালোচনা কৰিলে কংগ্ৰেছক। মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে ৰাজীৱ ভৱনত মুকলি স্কেমত অৱতীৰ্ণ হৈছে কংগ্ৰেছ। 1 লাখকৈ টকা লৈছে যদিও সকলোৱে নাপায় টিকট। লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1 লাখ টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলত টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে যিটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে, এইটো এটা টোটেল স্কেম। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ভূপেন বৰা আৰু প্ৰদেশ কংগ্ৰেছক থকা সৰকা কৰিলে। মাজুলী ভ্ৰমণত থকা জয়ন্ত মল্ল বৰুৱাই ক'লে কংগ্ৰেছৰ তৎপৰতা ৰাজীৱ ভৱন আৰু ভূপেন বৰাৰ ঘৰতহে চলে, বাকী ক'তো কংগ্ৰেছৰ তৎপৰতা নচলে। এইবিলাক তেওঁলোকৰ তৎপৰতাটো ৰাজীৱ ভৱন আৰু সভাপতি ভূপেন বৰাৰ ঘৰৰ ওচৰে পাঁজৰে চলি থাকে। তেওঁলোকৰ কথাটো হ'ল যে তেওঁলোকে প্ৰাৰ্থিত্ব দিয়াৰ নামত টকা পইচা উঠোৱা ইত্যাদি কিছুমান কামত ব্যস্ত হৈ যায়, সেই কামত ব্যস্ত হৈ আছে ইত্যাদি। উল্লেখযোগ্য যে ইতিমধ্যে উজনি অসমত লোকসভা নিৰ্বাচন কেন্দ্ৰিক তৎপৰতা আৰম্ভ কৰি দুই মন্ত্ৰী পীযুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱাই আৰম্ভ কৰি দিছে নিৰ্বাচনী প্ৰচাৰ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু পলেন ভট্টাচাৰ্যৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।